यहाँ पे सिर्फ फारूक बोल के कैसे आया? स्कैन करे अभी इसको। टाइटल आपका विजय, विजय तो हिंदू। অসমত পিটপিটাই ফুৰিছে সন্দেহযুক্ত নাগৰিকে। হাতত ভুৱা আধাৰ কাৰ্ড লৈ বেপাৰত নামিছে সন্দেহযুক্ত লোকে। জখলাবন্ধাত ৰাইজে ধৰিলে এঘাৰজনীয়া সন্দেহযুক্ত নাগৰিকৰ দল। সোণাপুৰৰ পিছত এইবাৰ কলিয়াবৰৰ জখলাবন্ধাত আটক হ'ল এঘাৰজন সন্দেহজনক নাগৰিক। ভুৱা পৰিচয় পত্ৰৰে জখলাবন্ধৰ এজন লোকৰ ঘৰত ভাৰতীয় হিচাপে আছিল এইসকল সন্দেহজনক নাগৰিক। উত্তৰ প্ৰদেশৰ এইসকল সন্দেহযুক্ত লোকে ৱাশ্বিং পাউডাৰৰ ব্যৱসায়ৰ বাবে ভাড়াঘৰ লৈছিল জখলাবন্ধত। ভাড়াঘৰটোত মজুত আছিল বুজন পৰিমাণৰ অক্ষত কোম্পানীৰ ৱাশ্বিং পাউডাৰ পেকেট। ঘৰে ঘৰে বিক্ৰী কৰিছিল ৱাশ্বিং পাউডাৰৰ পেকেট। অক্ষত কোম্পানীৰ ৱাশ্বিং পাউডাৰ বিক্ৰীক লৈ সন্দেহ উপজে স্থানীয় লোকৰ। বৃহস্পতিবাৰে নিশা স্থানীয় লোক আৰু গাঁও প্ৰধানৰ তৎপৰতাত লোককেইজনক জেৰা চলাই জব্দ কৰে ভুৱা আধাৰ কাৰ্ড। নিশা জখলাবন্ধা আৰক্ষীয়ে এঘাৰজন সন্দেহজনক নাগৰিকক আটক কৰি লৈ যায় থানালৈ। হেৰি কৰি ললোঁ, লৈ পেলাই তেওঁলোকক ডকুমেণ্টছ বিচাৰিলোঁ আৰু থানালৈ যাবলৈ ক'লোঁ। তেওঁলোকে মানে ডকুমেণ্টছখিনি দিম বুলি মোৰ ওচৰলৈ নিনিলে নিনিলে আৰু থানালৈও মই যাব ক'লোঁ তেওঁলোকক। ক'ৰ পৰা আহিছে তেওঁলোক? ক'ৰ পৰা আহিছে তেওঁলোকে? এতিয়া কওঁ, উত্তৰ প্ৰদেশৰ পৰা আহিছে বুলি কলিয়াৰ পৰা প্ৰতিভাকৰ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। ইয়াৰ পিছত ফারুক বল কে কেছে আয়া? স্কেন কৰে আবি ইসকো। টাইটেল আপকা বিজয়, বিজয় তো হিন্দু। অসমত পিটপিটাই ফুৰিছে সন্দেহযুক্ত নাগৰিকে। হাতত ভুৱা আধাৰ কাৰ্ড লৈ বেপাৰত নামিছে সন্দেহযুক্ত লোকে। জখলাবন্ধাত ৰাইজে ধৰিলে এঘাৰজনীয়া সন্দেহযুক্ত নাগৰিকৰ দল। সোণাপুৰৰ পিছত এইবাৰ কলিয়াবৰৰ জখলাবন্ধাত আটক হ'ল এঘাৰজন সন্দেহজনক নাগৰিক। ভুৱা পৰিচয় পত্ৰৰে জখলাবন্ধৰ এজন লোকৰ ঘৰত ভাৰতীয় হিচাপে আছিল এইসকল সন্দেহজনক নাগৰিক। উত্তৰ প্ৰদেশৰ এইসকল সন্দেহযুক্ত লোকে ৱাশ্বিং পাউডাৰৰ ব্যৱসায়ৰ বাবে ভাড়াঘৰ লৈছিল জখলাবন্ধত। ভাড়াঘৰটোত মজুত আছিল বুজন পৰিমাণৰ অক্ষত কোম্পানীৰ ৱাশ্বিং পাউডাৰ পেকেট। ঘৰে ঘৰে বিক্ৰী কৰিছিল ৱাশ্বিং পাউডাৰৰ পেকেট। অক্ষত কোম্পানীৰ ৱাশ্বিং পাউডাৰ বিক্ৰীক লৈ সন্দেহ উপজে স্থানীয় লোকৰ। বৃহস্পতিবাৰে নিশা স্থানীয় লোক আৰু গাঁও প্ৰধানৰ তৎপৰতাত লোককেইজনক জেৰা চলাই জব্দ কৰে ভুৱা আধাৰ কাৰ্ড। নিশা জখলাবন্ধা আৰক্ষীয়ে এঘাৰজন সন্দেহজনক নাগৰিকক আটক কৰি লৈ যায় থানালৈ। হেৰি কৰি ললোঁ, লৈ পেলাই তেওঁলোকক ডকুমেণ্টছ বিচাৰিলোঁ আৰু থানালৈ যাবলৈ ক'লোঁ। তেওঁলোকে মানে ডকুমেণ্টছখিনি দিম বুলি মোৰ ওচৰলৈ নিনিলে নিনিলে আৰু থানালৈও মই যাব ক'লোঁ তেওঁলোকক। ক'ৰ পৰা আহিছে তেওঁলোক? ক'ৰ পৰা আহিছে তেওঁলোকে? এতিয়া কওঁ, উত্তৰ প্ৰদেশৰ পৰা আহিছে বুলি কলিয়াৰ পৰা প্ৰতিভাকৰ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।